কই দেহা খিরখিরাই গল মই না জানোই দেহা খিরখিরাই গল মই না জানোই পেট লই ভাত নুজুয়া পেট লই ভাত নুজুয়া নমস্কাৰ, মই বৰচাই আপোনালোকক সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে এই নৱবৰ্ষই যাতে আমাৰ জীৱনলৈ কঢ়িয়াই আনক সুখ আৰু সমৃদ্ধিৰ বতৰা, তাৰেই কামনাৰে মই বৰচাই আপোনালোকৰ আগত থুলমূলকৈ এটি বিহুৰ ভিডিঅ' আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যদিহে ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নমস্কাৰ।